অসমবাসী আৰু বিশেষভাৱে আমি শিৱসাগৰবাসী যথেষ্ট আনন্দিত উৎফুল্লিত আৰু কেৱলমাত্ৰ ভাৰতীয় জনতা পাৰ্টিৰ সদস্য বুলিয়ে নহয় সমগ্ৰ অসমবাসী আৰু শিৱসাগৰবাসী হৈ আমি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ যে আমি সপোনতো কেতিয়াও ভবা নাছিলোঁ আমাৰ এইখন জিলাৰ পৰাই প্ৰয়াত হিতেশ্বৰ শইকীয়া অসমৰ মুখ্যমন্ত্ৰী আছিল, আমাৰ এইখন অসমৰ পৰাই ডক্টৰ মনমোহন সিং তেখেত প্ৰধানমন্ত্ৰী আছিল ভাৰতবৰ্ষ, কিন্তু আমি কেতিয়াও ভবা নাছিলোঁ যে অসমৰ প্ৰত্যেকখন জিলাই জিলাই এখন মেডিকেল কলেজ হ'ব, আমি কেতিয়াও ভবা নাছিলোঁ আমাৰ এইখন জিলাৰ পৰা মুখ্যমন্ত্ৰী থকাৰ পাছতো শিৱসাগৰ জিলাত কেতিয়াবা এখন চিকিৎসা মহাবিদ্যালয় হ'ব। কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপত, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষখনক যিভাৱে আগবঢ়াই লৈ আছে সেই উন্নয়নৰ গতিধাৰাৰ লগত, আৰু আমাৰ বৰ্তমানৰ সন্মানীয় বিধায়ক সুশান্ত বৰগোহাঁই ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আজি আমি বিশেষভাৱে ডিমৌ সমষ্টিবাসীয়ে শিৱসাগৰ চিকিৎসা মহাবিদ্যালয় পাবলৈ সক্ষম হ'লোঁ। প্ৰায় 600 কোটিৰো অধিক টকাৰ ব্যয় সাপেক্ষে চিকিৎসা মহাবিদ্যালয় স্থাপন হ'ব, আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ শুভাৰম্ভ কৰি গ'ল। গতিকে আমি সকলোৱে সমগ্ৰ অসমবাসী, শিৱসাগৰবাসী, কেৱলমাত্ৰ ভাৰতীয় জনতা পাৰ্টি বুলিয়ে নহয় সকলো ব্যক্তিয়ে আমি আজি যথেষ্ট আনন্দিত হৈছোঁ, আৰু আগন্তুক সময়ৰ কাৰণে প্ৰধানমন্ত্ৰীগৰাকীয়ে হাত শক্তিশালী কৰিবৰ কাৰণে শিৱসাগৰবাসী আমি ঐক্যবদ্ধ হৈছোঁ, আৰু যোৰহাট লোকসভা সমষ্টিত পুনৰবাৰ মোদীজীৰ বাবে আমি ভাৰতীয় জনতা পাৰ্টি আমাৰ সমৰ্থিত প্ৰাৰ্থী মাননীয় তপন কুমাৰ গগৈ ডাঙৰীয়াক বিপুল ভোটত জিকাবৰ কাৰণে আমি অংগীকাৰবদ্ধ হৈছোঁ। বিশ্বৰ শক্তিশালী জনপ্ৰিয় নেতা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি যোৰহাট লাচিতৰ প্ৰতিমূৰ্তি আধাৰিলা অনুষ্ঠানৰ লগত সংগতি ৰাখি আমাৰ ডিমৌ মেডিকেল কলেজৰ আজি আধাৰিলা কৰে। গতিকে আজি আমি ভাৰতীয় জনতা পাৰ্টি, ডিমৌ যুৱ মৰ্চা, ডিমৌ সমূহ যুৱ মৰ্চাৰ লগতে বিজেপি কাৰ্যকৰ্তাসকলে, সমষ্টিৰ কাৰ্যকৰ্তাসকলে আজি আমি আতচবাজী ফুটাই আমি আনন্দ প্ৰকাশ কৰিছোঁ, যিহেতু আমাৰ শিৱসাগৰ জিলাত এখন আমি মেডিকেল কলেজৰ খুব আমি বিচাৰি আছিলোঁ। যোৱা বছৰ উপ নিৰ্বাচন মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিধৰণে কথা দিছিলে আমাৰ ডিমৌত এখন মেডিকেল কলেজ স্থাপন হ'ব, তাৰ আজি আধাৰশিলা যিহেতু আজি স্থাপন কৰা হ'ল, গতিকে আমি ডিমৌ মণ্ডলৰ যুৱ মৰ্চাৰ লগতে সমষ্টি যুৱ মৰ্চা আৰু বিজেপি কাৰ্যকৰ্তাৰ নথৈ আনন্দিত হৈ পৰিছোঁ, যাৰ পৰিপ্ৰেক্ষিতত আজি আমি আৱতৰীয়া দীপাৱলী আজি উদযাপন কৰিছোঁ। এই চগতে দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অসমৰ মাননীয় মুখ্যমন্ত্ৰী, জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগতে আমাৰ জনপ্ৰিয় যুৱ নেতা তথা আমাৰ সমষ্টিৰ বিধায়ক, কৰ্মদক্ষ বিধায়ক মাননীয় সুশান্ত বৰগোহাঁই ডাঙৰীয়াক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই মেডিকেল কলেজখনৰ কাৰণে আপোনালোকে জানে যে অকল ৰোগীৰ সমস্যা সমাধানে নহয়, ডিমৌ অঞ্চলৰ ডিমৌ সমষ্টিৰ সকলো নিবনুৱা সমস্যাৰ সমাধানৰ ক্ষেত্ৰত মেডিকেল কলেজখনে আশা বতৰা কঢ়িয়াই আনিছে। গতিকে আমি সকলোকে আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ।